নমস্কাৰ, হিৰণময় শইকীয়া। বৰ ধুনীয়া নাম, কোনে মায়ে দিলে নে দেউতাই দিলে? অঁ, বৰ ধুনীয়া নাম দেই, দেউতাক ক'বা বৰ নামটো বৰ ধুনীয়া লাগিছে বুলি, ভাল লাগিছে দেই। তোমাৰ সফলতাৰ কাৰণে অশেষ কংগ্ৰেচুলেশ্যন জনাইছোঁ, ধন্যবাদ জনাইছোঁ, কংগ্ৰেচুলেশ্যন জনাইছোঁ। এতিয়া তোমালোকক লেপটপটো এই তোমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা নহয়, হয় হাইস্কুল শিক্ষান্ত পৰীক্ষাত তোমাৰ সফলতাৰে উত্তীৰ্ণ হোৱাৰ বাবে এইটো তোমালোকক চৰকাৰৰ ফালৰ পৰা দিছে নহয় যে? হয়। এতিয়া তুমি এইটো কি লেনভ' কম্পিউটাৰ? হয়। তোমালোকক এতিয়া কম্পিউটাৰটো যে দিলে, এতিয়া কম্পিউটাৰ তোমাৰ বেছিকখিনি শিকায় নেকি গভৰ্ণমেণ্টৰ ফালৰ পৰা? বেছিকখিনি মানে মই মেট্ৰিক পাছ কৰাৰ পিছতে শিকিছিলোঁ। হয় হয়। তিনিমাহ সময় মই কম্পিউটাৰ। হয় নহয়, এতিয়া তোমালোকক যে চৰকাৰে এইটো দিলে, তোমালোকৰ সেইটো ভালভাৱে শিক্ষাৰ্থীয়ে পাছ কৰাৰ বাবে, হয় শিক্ষাৰ্থীয়ে পাছ কৰাৰ বাবে তোমালোকক এইটো উপহাৰ হিচাপে দিলে, তাৰ লগতে কম্পিউটাৰটো শিকিবও লাগিব নহয় জানো? তেনেকুৱা এতিয়া বেছিকখিনি চৰকাৰে দিয়ে নেকি বাৰু অসম চৰকাৰে? এতিয়ালৈকে পোৱা নাই, কিন্তু আমি হেৰিয়ত মানে ইনষ্ট্ৰাকশ্যন মানে পাইছিলোঁ। হয়। তাতে অলপ অলপ শিকিলোঁ। এতিয়া তুমি কি কি শিকিলা কম্পিউটাৰত? মই পাৱাৰ পইণ্ট শিকিলোঁ। হয়। তাৰপিছত ৱৰ্ড শিকিলোঁ। হয়। আৰু এই তেনেকৈ। হয় হয় হয়, ভাল ভাল। এতিয়া কিমান দেৰি চলোৱা কম্পিউটাৰ তুমি? এতিয়া বৰকৈ চলোৱা হোৱা নাই, পঢ়া হৈছে। অঁ, মানে কেতিয়াবা সময় পালে দিনটোত এঘণ্টামান চলাই লওঁ। হয় হয় হয়। তুমি কেতিয়া পাছ কৰিছিলা দশম শ্ৰেণী? কেতিয়া মেট্ৰিক পৰীক্ষা কেতিয়া পাছ কৰিছিলা, কোন চনত? মই 2018 চনত। 2018 যোৱা বছৰ নহয়? হয়। আৰু এতিয়া লেপটপটো কেতিয়া তোমাক দিলে উপহাৰ হিচাপে? এইটো 2019 চনৰ ফেব্ৰুৱাৰী মাহত পাইছিলোঁ। ফেব্ৰুৱাৰী মাহত পাইছা নাই? হয় হয়, পাই খুব ভাল লাগিছে, খুব ডাঙৰ কথা নহয়। আমাৰ দিনততো সেইবোৰ নাছিলে নহয়, আমাৰ দিনত ইমান বছৰ এতিয়া চৰকাৰে, অসম চৰকাৰে কৰিছে। মই বহুত অসমৰ বিভিন্ন অঞ্চলত ফুৰিছোঁ, এই ছাত্ৰ ছাত্ৰীগিলাই কয় আৰু নহয় যে মই এনেকৈ লেপটপ পাইছোঁ বা এনেকুৱা মোৰ হেৰিৰ কাৰণে হায়াৰ পাৰ্চেণ্টেজ লৈ পেলাই মই পাছ কৰাৰ কাৰণে মোক খুব ভাল লাগে। অসম চৰকাৰৰ এইটো প্ৰয়াসটো বৰ ডাঙৰ প্ৰয়াস দেই, লেপটপ এটা সকলোৱে কিনিব নোৱাৰে নহয় তেনেকুৱা। এতিয়া আৰু তুমি এতিয়া তোমাৰ কোন ক্লাছত তুমি এতিয়া বৰ্তমান? দ্বাদশ শ্ৰেণী। হয়। পৰীক্ষা কেতিয়া বাৰু হ'ব? 2020 চনৰ ফেব্ৰুৱাৰী মাহত হ'ব। হয় হয়, 2020 চনৰ ন? হয় হয়। এতিয়া কম্পিউটাৰটো তুমি নিজৰ পঢ়াৰ ক্ষেত্ৰত তুমি কেতিয়াবা ব্যৱহাৰ কৰা নাই? কিবা এটা যদি নুবুজা, তুমিতো ছায়েন্সৰ নহয় জানো? হয়। ফিজিক্স, কেমেষ্ট্ৰি, যিকোনো বিষয়ত, পৃথিৱীৰ যিকোনো বিষয়ত কিবা এটা বিষয়ে যদি তুমি কিবা এটা উত্তৰ নোপোৱা, বিচাৰি ক'ৰবাত নোপোৱা, বা কিবা কিবা কনফিউজন থাকে যে এইটো বস্তু এইখন কিতাপত দেখোন এনেকৈ কৈছে, এইখন কিতাপত এনেকৈ কৈছে, তেতিয়া আপুনি তাত চাব পাৰা। তুমি গুগলতো যদি ছাৰ্চ কৰা, কাৰণ মই ইণ্টাৰনেট ষ্টাডি কৰি আছোঁ, গুগলতো যদি ছাৰ্চ কৰা বিভিন্ন ৰিজাল্ট পায়, তাৰ কিন্তু এটা ছামাৰি তুমি পাব পাৰা যে 10 জনৰ ভিতৰত 9 জনে কিন্তু এইটো বুলি কৈছে, নহয় তেতিয়া এটা বুজি পোৱা। তুমি পঢ়াৰ ক্ষেত্ৰত ফিজিক্স, কেমেষ্ট্ৰি, মেথামেটিক্স এইবিলাকৰ ক্ষেত্ৰত এইবোৰ প্ৰব্লেমবিলাক ছল্ভ কৰিবলৈ তুমি কেতিয়াবা সহায় লোৱা নেকি ইণ্টাৰনেটৰ? মই প্ৰায়ে সহায় লৈছোঁ। হয়। এবাৰ লেপটপৰ লগতে আমাক এটা এয়াৰটেলৰ 4G হটস্পট প্ৰদান কৰা হৈছিলে। আৰে, সেইটোতো তুমি কোৱাই নাই। অ'কে, হয় হয়, সেই হটস্পটে ব্যৱহাৰ কৰি লৈ মই লেপটপ ইউজ কৰোঁ। হয় হয় হয়, অ'কে। আৰু তুমি ইণ্টাৰনেটৰ গোটেই এইবিলাক হেৰি কৰা নাই, গুগল ছাৰ্চ কৰি পেলাই গোটেই? হয় হয় হয়। তুমি এতিয়ালৈকে তুমি ভাবা নেকি যে তুমি এতিয়া হাই ছেকেণ্ডেৰী ষ্টুডেণ্ট নহয় জানো, তুমি ভাবানে যে গুগলত এতিয়া যিমান পৰ্যাপ্ত পৰিমাণে গোটেই যিকোনো প্ৰব্লেমৰ বিষয়ে, যিকোনো শিক্ষাৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ তুমি পোৱানে সঠিকভাৱে? মই এতিয়ালৈকে যিমানকেইটা উত্তৰ মানে ইণ্টাৰনেটৰ পৰা লিখিছোঁ গোটেইকেইটা সঠিকেই হৈছে। হয় হয় হয়। আৰু তুমি কেতিয়াবা অসমীয়া ভাষাৰো যদি কিবা এটা বিচাৰি পোৱানে খুব ভালকৈ? অসমীয়াটো গুগলত অলপ পাবলৈ। হয়, যিকোনো যিকোনো বিষয়ে, যিকোনো অঞ্চলৰ বিষয়ে, কিবা এটা বস্তুৰ বিষয়ে বিৱৰণ, নহয় জানো? হয় হয় হয়। তাৰমানে এতিয়া মই কিছুমান ছাৰ্চ কৰোঁ অসমৰ কিছুমান টুৰিজিমৰ প্লেচ, কিছুমান অসম চৰকাৰৰ টুৰিজিম, কিছুমান টুৰিষ্ট প্লেচ কিছুমানৰ বিষয়ে ছাৰ্চ কৰোঁ, ডিটেইল নাপাওঁ তাৰমানে বহুত বস্তুৰ বিষয়ে। ফোন নাম্বাৰটো থাকে, ফোন নাম্বাৰটো তেখেতে আপডেট নকৰে, কৰোঁ যে সেইটো ফোন হেৰিয়ে নহয়, ডিজেবল হৈ গ'ল বা তেনেকুৱা ধৰণৰ। এতিয়া তুমি কি কি বিষয়ে তুমি গুগলত ছাৰ্চ কৰা, তাৰমানে তুমি ভাবা যে স্কুলত মই এই বস্তুটো নুবুজিলোঁ, তুমি নুবুজা নজনা বস্তু এটাই কৰা? এতিয়া তুমি এতিয়া তোমাৰ পাঠ্যক্ৰমৰ কথা সুধিছোঁ, সেই বিষয়বিলাক কিমান পাৰ্চেণ্ট তুমি গুগলত ছাৰ্চ কৰিব লগা হয়? মানে টিউশ্যনৰ
জ্ঞানত যিবোৰ শিকায় সেইবোৰ বুজি পাওঁ, কেতিয়াবা যদি মাজতে কিছুমান যদি নুবুজা প্ৰশ্ন থাকে সেইবোৰ ইণ্টাৰনেটৰ পৰা ইণ্টাৰনেটৰ সহায় লওঁ। হয় হয় হয়। ইণ্টাৰনেটত তুমি আটাইতকৈ কোনটো ছাবজেক্টৰ সহায় লোৱা? মই এতিয়ালৈকে ফিজিক্স আৰু কেমেষ্ট্ৰিয়ে বেছিকৈ ইউজ কৰিছোঁ। হয় হয়। তোমালোকে তুমি এতিয়ালৈকে বিশ্বৰ সকলোবোৰ পাইছানে? হয়, তেওঁলোকেতো ইংলিছত কয়। হয় হয়, খুব ভাল নহয়, আপোনাৰ ইংলিছটো শিকা হয় নহয়, ইংৰাজীটো শিকা হয়, সেইকাৰণে ইংৰাজীটো শিকা বৰ দৰকাৰ, কাৰণ তেওঁলোকৰ এই বিষয়ত গোটেই মানে অসমীয়াটোৰ বাহিৰে বাকীটো সকলোবোৰ ইংৰাজীত তেওঁলোকে এক্সপ্লেইন কৰে, অসমীয়া ভাষাটোৱে অসমীয়াত শিকিব লাগিব, তেনেকুৱা হৈছে। বাৰু ইংৰাজী ইংৰাজ এজন বা আমেৰিকান এজনে অসমীয়াটো আকৌ ইংৰাজী মাধ্যমেই শিকিব, তেখেতে ক'ব যে এইটো এই শব্দটোক কি বুলি কয় অসমীয়াত বা এই বাক্যটোক। এতিয়া তুমি মেথমেটিক্সো পঢ়া নেকি কেতিয়াবা? মই মেথমেটিক্স নাই পঢ়া। আনহাতে কেতিয়াবা যদি কিবা নুবুজা কিবা তেনেকুৱা হয়, কেতিয়াবা অলপ চাই লওঁ। হয় হয়। মানে প্ৰচেছটো কেনেকৈ কৰিব লাগে? হয় হয়। যদি নোৱাৰোঁ তেতিয়াহ'লে ছাৰৰ সহায় লওঁ। হয়। তোমাৰ এতিয়া আপুনি তোমাৰ মেট্ৰিকত কিমান পাৰ্চেণ্টেজ পাই পাছ কৰিছিলে? মই 79% পাইছিলোঁ। খুব ভাল, খুব ভাল দেই, কংগ্ৰেচুলেশ্যন, খুব ভাল। কোন ছাবজেক্টত আটাইতকৈ বেছি মাৰ্কছ পাইছিলে? মেথছত পাইছিলোঁ। কিমান পাইছিলে? 96। আরে বাহ, একদম বহুত কংগ্রেচুলেশন। এতিয়া তোমার আগলে মেথমেটিক্সক লৈ কিবা করার ইচ্ছা আছে নেকি? বাৰু মেথসৰ লাইনতে যোৱা আশা আছে। কিন্তু এতিয়া কিছুমান ব্যক্তিয়ে কিছুমান লৰা ছোৱালীয়ে সায়েন্সত লৈ পেলাই মেথমেটিক্স মানে কিবা মেথমেটিক্সৰ MSc কৰে বা তাৰপিছত কিবা PhDও কৰিব পাৰে, কিবা এটা ৰিচাৰ্চ কৰি উলিয়াব পাৰে। তোমাৰ কি আপোনাৰ দিশত যোৱাৰ তোমাৰ ইচ্ছা আছে আটাইতকৈ বেছি? তুমি এতিয়া তুমি মই খুব দৃঢ় বিশ্বাসী তুমি একদম 12th খুব ভাল পাৰ্চেণ্টেজ লৈ পাছ কৰিবা, 90 মাৰ্কছৰ ওপৰ পাবা, পাৰ্চেণ্টেজ মানে 90% ওপৰ পাবা মই আশা কৰোঁ। তাৰমানে তুমি 96% পোৱা গোটেইকেইটা ছাবজেক্ট, তাৰ বাবে তোমাক বহুত শুভেচ্ছা জনাইছোঁ। এতিয়া তুমি তাৰমানে কি এতিয়া BSc পঢ়াৰ খুব ইচ্ছা আছে নেকি? BSc পঢ়িব? হয় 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 হয়। মেথমেটিক্স? হয় হয়। খুব ভাল। আৰু বাকী ফিজিক্স কেমেষ্ট্ৰি বৰ ভাল নালাগে নেকি? ভাল লাগে, গোটেইকেইটাই ভাল লাগে। হয় হয়। বায়'লজি ভাল লাগে? বায়'লজি ভাল। হয় হয় হয়, ভাল। আৰু তুমি গুগলত তুমি অন্য বস্তু চাৰ্চ কৰা, যেনেকৈ নিউজ কি হৈছে, কাৰেণ্ট এফেয়াৰ্ছ কি হৈ আছে, তেনেকুৱাবিলাক চাৰ্চ কৰা? নাই, পেপাৰ পঢ়িলে নহয়, ইণ্টাৰনেশ্যনেল ইউজ কিছুমান গম পোৱা যায়। তুমি এতিয়া মেথমেটিক্স বুলি পঢ়িছা, এতিয়া মেথমেটিক্সৰ বহুত প্ৰব্লেম ছল্ভ কৰি থাকি মই তাৰমানে গুগল ষ্টাডি কৰোঁ। হয়, মই ইণ্টাৰনেট ষ্টাডি কৰোঁ আৰু মোৰ পৃথিৱীৰ প্ৰতিটো খবৰ মই আগতে পাওঁ। তাৰমানে কি, মই গোটেই সেই পেজবিলাক লাইক কৰা বা সেইবিলাক মই যাওঁ, নিজেই যাওঁ, তাৰমানে লাইক কৰা বুলি নহয়, মই নিজেই গৈ চাৰ্চ কৰোঁ আজি দিনটোত কি ইনভেনশ্যন হ'ল বা লাষ্ট মান্থত কি হ'ল। এতিয়া মেথমেটিক্সৰ বহুত নতুন নতুন প্ৰব্লেম তেওঁলোকে ছল্ভ কৰিছে, সেইবিলাক তুমি যদি পঢ়াৰ বাহিৰেও মানে চিলেবাছৰ বাহিৰেও তুমি এইবিলাক যদি অলপ পঢ়া, ইট উইল হেল্প ইউ। তাৰমানে তুমি জানা, তুমি তাৰ পেৰিমিটাৰটো গম পাবা যে মানুহে চাইণ্টিষ্টসকলে ইমান এটা পৰ্যায়লৈ এচিভ কৰিলে, সেই বিষয়টো বিৰাট ইম্পৰ্টেণ্ট আৰু সেই বিষয়ে সদায় তুমি চেষ্টা কৰিবা দেই। আৰু কেতিয়াবা কিবা মিউজিক প্ৰগ্ৰেমিং, এডিটিং, গোটেই VFX এনেকৈ কৰে, কেতিয়াবা তেনেকুৱা যদি কিবা দৰকাৰ হয় আমাক তুমি ডেফিনেটলি কণ্টেক্ট কৰিবা দেই। মই এতিয়া মিউজিক প্ৰগ্ৰেমিঙৰ সকলো ছফ্টৱেৰ, ভিডিঅ' এডিটিঙৰ সকলো ছফ্টৱেৰ অসমীয়াত আমি ইউটিউব ভিডিঅ'জ বনাই আছোঁ। হয়, যেনেকৈ মিউজিক প্ৰগ্ৰেমিঙৰ FL ষ্টুডিঅ' খুব পপুলাৰ, FL ষ্টুডিঅ'ৰ মই অসমীয়াত খুব মেটিকুলাছলি আমি ভিডিঅ' আপলোড কৰি আছোঁ, ভিডিঅ' টিউটৰিয়েল, অসমীয়া টিউটৰিয়েল খুব ধুনীয়াকৈ বুজাইছোঁ, লাহে লাহে বুজাইছোঁ, সময় লাগিব পাৰে কিন্তু তুমি তাত কোনো কনফিউজন নাথাকিব। তাৰমানে কি, 2 ঘণ্টাৰ হ'লে 4 ঘণ্টা থাকিব, কিন্তু তাতকৈ তুমি কাম এটা কৰোঁতে, প্ৰগ্ৰেমিং কৰোঁতে কিবা প্ৰব্লেম হ'লেতো তোমাৰতো গোটেই আকৌ পৰা কৰিব লাগিব জানো, তেতিয়া তোমাৰ দুদিন বেছি লাগি যাব। এতিয়া আমি সেই ছফ্টৱেৰবিলাক আপলোড কৰি আছোঁ, এইকেইদিন কৰিব পৰা নাই, তাৰমানে আমি মই য'ত আছোঁ তাত ইণ্টাৰনেটৰ ব্যৱস্থা ইমান নাই, সদায় কৰি আছোঁ। আমাৰ মেক মেজিকত তুমি যিকোনো বিষয়ে যিটো মেজিক তাৰ বিষয়ে আমি আচলতে দিওঁ ভিডিঅ'জ। কোনোবা এজনে যদি গান গাইছে খুব ধুনীয়া, মেজিক, মেক মেজিক মানে এজন আননোন, ইংৰাজীত মেক শব্দটোৰ অৰ্থ হৈছে আননোন মানুহ, যদি মেক বুলি কওঁ আমি, যেনেকৈ হিন্দীত ভাইচাহ বুলি কওঁ আমি, যে বাইদেউ বাইদেউ শুনকচোন বুলি কওঁ, সেইটো নাম, যিজন ব্যক্তিৰ তুমি নাম নাজানা সেইজনক মেক বুলি কয় ইংৰাজী ভাষাত। ত' নজনা এজন আননোন ব্যক্তিৰ মেজিকক লৈ বনোৱা চেনেল, সকলো বিষয়ৰ ওপৰত, ছায়েন্স, বিজ্ঞান, সকলো বিষয়ৰ ওপৰত,
যিকোনো যিটো বস্তু ভাবোঁ যে এইটো এটা আউট অফ দ্য বক্স, সেই বিষয়টোৰ ওপৰত আমি দিওঁ। নৰ্মেল বস্তুৰ ওপৰত আমি নিদিওঁ। কিবা এজন মানুহে এখন সৰু সৰু দোকানতে খুব ধুনীয়াকৈ তেখেতে যদি চিংৰাও ফ্ৰাই কৰি আছে, আমি সেইটো দেখুৱাই, এইটো মেজিক তাৰমানে, মই ভাবোঁ এটা মেজিক। তেখেতে এটা ইমান কম ইনভেষ্টমেণ্টৰ এটা সফল বিজনেছ গঢ়ি তুলিছে যিকোনো বস্তুৱে সেইটোৰ ওপৰত। সেইকাৰণে আমাৰ মেক মেজিক চেনেল যদি চাই থাকা, এতিয়া তোমাৰ এই ইণ্টাৰভিউটোৰ পৰা কিমান ছাত্ৰ ছাত্ৰী অনুপ্ৰাণিত হ'ল, যিসকলে হয়তো আজি মেট্ৰিক পৰীক্ষা দি আছে, প্ৰথম কথা তোমাক যিসকলে চিনি পায়, হয়তো আজি যিসকলে 14 ফেব্ৰুৱাৰীৰ পৰা মেট্ৰিক দিব, তেওঁলোকে তোমাৰ এই ভিডিঅ'টো চাই বহুত অনুপ্ৰাণিত হ'ব পাৰে দেই। আৰু সদায় চাবা, কেইঘণ্টা পঢ়া তুমি? হয় হয়, ৰাতিপুৱা কেইটা বজাত উঠা? হয়, কিন্তু ৰাতি কেইটালৈকে পঢ়া? হয়, ৰাতিপুৱা কেইটা বজাত উঠা? হয়, কিন্তু শোৱাটো কৰিব লাগে, শোৱাটো বৰ ইম্পৰ্টেণ্ট দেই। 7 ঘণ্টা 8 ঘণ্টা মিনিমাম শুব লাগে, নহ'লে তাৰমানে তোমাৰ শিক্ষাটো কমপ্লিট নহয়, তাৰমানে ব্ৰেইনত আমাৰ নিউৰনছবিলাকত গোটেই বস্তুবিলাক ছেভ নহয় প্ৰপাৰলি দেই। শিক্ষাটো খুব, শিক্ষাৰ লগে লগে তোমাৰ এই আপোনাৰ তোমাৰ এইবিলাক মেডিকেল ছায়েন্স জনাৰ দৰকাৰ দেই, শোৱাটো খুব ইম্পৰ্টেণ্ট। আৰু এতিয়া পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন কেনেকুৱা চলিছে? হয় হয়, আৰু তুমি একদম কনফিডেণ্ট ন, একদম ভাল ভাল হ'ব ৰিজাল্ট? হয়, খুব ভালকৈ পঢ়া, শৰীৰটো খুব ভালকৈ ৰাখিবা দেই, তোমাৰ স্বাস্থ্য যত্ন ল'বা পঢ়াৰ লগে লগে, স্বাস্থ্য আৰু খেলা ধূলা কৰা নেকি? কি খেলা? ফুটবল। খুব ভাল, তাৰমানে কি তোমাৰ শৰীৰৰ গোটেই শৰীৰৰ যিবিলাক ফিজিকেল এক্সাৰচাইজ লাগে সেইটো কম হ'লে বেয়া নহয়। বাকীটো চাইকেল লৈ যোৱা স্কুললৈ, হয় খুব ভাল, সেইটো চাইক্লিংটো এটা খুব ভাল ডাঙৰ এক্সাৰচাইজ, খুব ভাল লাগিলে। আৰু মা দেউতাই পুৰা তোমাক ইমানখিনি ভাল শিক্ষা দিছে, মাক দেউতাৰ ঘৰখনৰ স্কুলিঙৰ কাৰণে আজি তুমি মেট্ৰিক পৰীক্ষাত ইমান সফলতাৰে উত্তীৰ্ণ হ'লা দেই। আৰু মাক দেউতাক শ্ৰদ্ধা কৰিবা, সকলো গুৰুজনাক, ককা দেউতাক দেই, ডাঙৰক শ্ৰদ্ধা কৰিবা, সৰুক মৰম কৰিবা দেই। হয়, অশেষ ধন্যবাদ থাকিল দেই। হয়, আৰু বহুতো শুভেচ্ছা থাকিল তোমাৰ এই আগন্তুক পৰীক্ষাৰ বাবে দেই। হয়, থেংক ইউ।